Yeah, মই আহি পালো গুৱাহাটী মেডিকেল কলেজ অডিটোরিয়াম বৰখন গুৱাহাটীত বহুত বৰখন কিনকিনিয়া বৰখন পৰিছে মাস্ক নহলে হুমাব নিদিয়ে ইয়াতে তথাপি মাস্কখন খুলি দিছো এয়া আহি পাইছো মই বহুত গাড়ী বহুত মানুহ ইণ্টাৰভিউ কাৰণে লাইন লাগিছে বহুত মানুহ আপোনালোকক দেখুৱাম আমি ইয়াত যোৱা খালি ৰাতিৰ পৰাই বোলে মানুহ জমা হৈ আছে ইয়াত ইমান মানুহ ইয়াত চাওক ইমান মানুহ বাবা ক'ত কেনেকৈ হেৰি হেৰি গৈছে বিকাশ দত্ত বিশ্বজিৎ ডেকা চন্দন বৰুৱা দেৱজিৎ বেজবৰুৱা দেৱাশীষ দত্ত দেৱাশীষ কুমাৰ বড়ো দেৱাশীষ তালুকদাৰ দীপজ্যোতি তালুকদাৰ ধৰ্মেন্দ্ৰ নমসূত্ৰ আমি ৰিপিট কৰিছোঁ ভূষণ দাস বিদ্যুৎ বিকাশ দত্ত বিশ্বজিৎ ডেকা চন্দন বৰুৱা দেৱজিৎ বৰুৱা দেৰি আছে ষ্টাৰ্টিং হোৱা নাই হ'ব এতিয়া অডিটোৰিয়ামটো দেখাগৃহ গুৱাহাটী মেডিকেল কলেজ দেখাগৃহ অডিটোরিয়াম জি এম সি এইচ গুৱাহাটী মেডিকেল কলেজ জি এম সি এইচ তে ধন্যবাদ বন্ধু এতিয়া মই লাইনত থিয় হওঁ আৰু ডকুমেণ্টছখিনি চেক কৰোঁ কি হয় দেখা যাওক থেংক ইউ ধন্যবাদ